বজাৰত এতিয়া ডাঙৰ এটা স্কেম চলি আছে সেইটোৱে হ'ল ই চিম চুৱেব স্কেম যাৰ জৰিয়তে এগৰাকী মহিলাৰ ওঠৰ লাখ আঠচল্লিছ হাজাৰ টকা গায় হৈ গ'ল বেংক বেলেঞ্চ গতিকে আমিও সাৱধান হ'ব লাগিব সজাগ হ'ব লাগিব যিমান পাৰে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক যাতে সকলো সাৱধান হয় আৰু সজাগ হয় এই ঘটনাটো হৈ গৈছে এগৰাকী মহিলাৰ লগত মহিলাগৰাকীৰ নাম হ'ল আৰতি ক'ল তেওঁ হ'ল গাজিয়াবাদৰ তেওঁলৈ এটা ফোন আহিছিলে মাত্ৰ ফোনটোত তেওঁক জনালে যে কোম্পেনীৰ ফালৰ পৰা কৰিছে আৰু তেওঁৰ যিটো ছিম ফ'ৰ জি চিম যিটো ব্যৱহাৰ কৰিছে সেইটো আপগ্ৰেড কৰি দিব ফাইভ জিলৈ আৰু সেইটো নকৰিলে তেওঁৰ সেই ফ'ৰ জি চিমটো বন্ধ হৈ যাব বুলি তেওঁক জনোৱা হ'ল আৰু তেওঁলৈ এটি অ' টি পি আহিলে অ' টি পিটো অহাৰ লগে লগে তেওঁক ক'লে যে এই অ' টি পিটো যদি আপুনি দি দিয়ে ছেকেণ্ডতে আপোনাৰ চিমখন ফাইভ জিলৈ আপ আপডেট হৈ যাব গতিকে তেওঁৰ লগে লগে সেই অ' টি পিটো দি দিলে সেইটোৱেই হ'ল তেওঁৰ মাৰাত্মক ভুলটো গতিকে আমিও যাতে সাৱধান হ'ব লাগে এনেধৰণৰ অ' টি পিসমূহ কোনো কাৰণত কাকো আচলতে এনেকৈ দি দিব নালাগে কিন্তু তেওঁ ভুলটো তাতেই হ'ল অ' টি পিটো দি দিয়াৰ লগে লগে সেই মহিলাগৰাকীৰ চিমখন ই চিমলৈ কনভাৰ্ট হৈ গ'ল আৰু সম্পূৰ্ণ এক্সেছটো সেই স্কেমাৰে লৈ ল'লে আৰু ছিমখনৰ লগত জড়িত হৈ থকা যিসমূহ লিংক আছিলে বেংকৰ লগত যিসমূহ লিংক থকা একাউণ্ট আছিলে সকলোবিলাক সেই স্কেমাৰজনৰ হাতলৈ গুচি গ'ল আৰু যিমান তেওঁৰ বেংকত বেলেঞ্চ আছিলে সম্পূৰ্ণ কম সময়ৰ ভিতৰতে লৈ গুচি গ'ল মহিলাগৰাকীলৈ কোনো ধৰণৰ ন'টিফিকেশ্যন নাহিলে যে বেংক বেলেঞ্চ তেওঁৰ খালী হৈ গ'ল তাৰপিছত তেওঁ বেংকত গৈ গম পালে যে তেওঁৰ বেংক বেলেঞ্চ খালী হৈ গ'ল যে ওঠৰ লাখ আঠচল্লিছ হাজাৰ টকা বেংকৰ পৰা লৈ গুচি গ'ল ই চিম এনে এক পদ্ধতি যাৰ জৰিয়তে আপোনাৰ চিমখন নোহোৱাকৈ আপোনাৰ নাম্বাৰটো নোহোৱাকৈ সকলোখিনি পৰিচালনা কৰি থাকিব পাৰে আপোনালোকে কেতিয়াও অ' টি পি পিন পাছৱৰ্ড বা চি ভি ভি নাম্বাৰ কাৰো লগতে শ্বেয়াৰ নকৰিব সেইটো একেবাৰে প্ৰাইভেচি হয় যদি এনেধৰণৰ চাইবাৰ ক্ৰাইম আপোনাৰ লগত হৈছে তেতিয়াহ'লে লগে লগে ওৱান নাইন থ্ৰী জিৰ'ত ডাইল কৰিব আৰু তাত কেছ ৰেজিষ্টাৰ কৰিব লগতে ওচৰৰ থানাত যোগাযোগ কৰিব সাৱধান হওক যাতে এনেধৰণৰ স্কেমৰ পৰা আপুনি বাচিব পাৰে